পহুমহীয়া ঠাণ্ডাত বৰকৈ কষ্ট হয়, বৰষুণ দিলেও এনেদৰেই থাকোঁ। ঘৰৰ নামত মাত্ৰ দুখন বেৰ, এহাল দুৰ্ভগীয়া ককা আইতা, দুটা বছৰে কটাইছে দুৰ্বিষহ জীৱন, আঁচনিৰ নামত পাইছে কেৱল আশ্বাস। দৰিদ্ৰ সীমাৰেখাৰ তলৰ লোকসকলৰ বাবে চৰকাৰে আঁচনি দিছে, কিন্তু সঁচাকৈ দৰিদ্ৰ লোকসকলে লাভ কৰিছেনে এই আঁচনি? এহাল বৃদ্ধ দম্পতী, দম্পতীহালৰ ঘৰ বুলিবলৈ এইটোৱে। সততে উন্নয়নৰ ঢাক ঢোল বজাই থকা চৰকাৰৰ দিনতো চৰম দুৰ্দশাৰ মাজত জীৱন অতিবাহিত কৰিছে কবিৰাম ডেকাৰ পৰিয়ালে। গোহালি সদৃশ পৰিৱেশত জীৱন যাপন কৰিছে সাতজনীয়া এই পৰিয়ালটোৱে। যিখন চালিৰ তলত তেওঁলোকে বাস কৰি আহিছে সেইখনেও ৰ'দ বৰষুণ ৰোধ কৰিব নোৱাৰে। অৰুণোদয় আঁচনি, উজ্বলা আঁচনি বা অন্য কোনো চৰকাৰী আঁচনিয়ে আজিলৈকে লাভ কৰা নাই এই দুৰ্ভগীয়া পৰিয়ালটোৱে। চৰকাৰী ঘৰৰ বাবে আবেদন কৰিছে, কিন্তু গাঁও পঞ্চায়তৰ সভাপতিগৰাকীয়ে পৰিয়ালটোৰ পৰা ঘৰটোৰ বাবদ বিচাৰিছে 10,000 টকা। পহুমহীয়া জাৰতো কঁপি কঁপি থাকিব লগা হয় ককা আইতাই। উপায় নাই, এতিয়া টিঙো আনিব নোৱাৰোঁ, পইচা নাই, বাঁহ কাটিব বুঢ়াই নৰে, ল'ৰাহে বেমাৰী, বৰষুণ দি থাকিব নোৱাৰোঁ, এই বৰষুণ আৰম্ভ নোৱাৰোঁ, এতিয়া এতিয়া ঠাণ্ডা হৈছে, এইডোখৰ এই কাপোৰ হেৰি ঘূৰিয়াৰ বস্তা দাওঁ, পলিথিনৰ বস্তা দি দে থাকোঁ, এতিয়া উৰবা কাপোৰ নাই, থাকবা হেৰি নাই। মই এনেকৈ ধান ঝাৰিব যাওঁ, চাউল ঝাৰিব যাওঁ, কাৰোবাৰ ঘৰ মোজোৱা যাওঁ, সেনেকৈ আনি খাওঁ। অৰুণোদয় মই পোৱা নাই, যিগিলা ঘৰৰ যিগিলাকৰ পাবা নাংগে ঘৰখনৰ ল'ৰাজন অসুস্থ, যাৰ বাবে বোৱাৰীগৰাকীয়ে শাক পাচলি বিক্ৰী কৰি পোহপাল দিছে পৰিয়ালটো। মই কিবা অলপ চব্জি তব্জি বিক্ৰী কৰি মই ঘৰখন চলাই আছো। তেওঁলোকে এতিয়া এনেকুৱা হৈছে, চৰকাৰী ঘৰটো নিদিয়ে, মোক নাম আছে খালী ঘৰটো নিদিয়ে, পঞ্চায়তৰ মানুহবোৰ মাতি আনি ধৰক কোৱা গেছি বা তাতে যায়ো কোৱা গেছি, তেওঁলোকে খালী ক'ব কি বা হ'ব দে ঘৰটো বনাই দিম, ঘৰটো বনাই দিম, সেনেকৈ ক'ব আৰু একো নকয়। পঞ্চায়তক গেলি কয় কি মোক 10,000 টকা দিয়ক, 10,000 টকা দিলি ৰাইজতকৈ মই আগত নিজে ঘৰটো কৰি দিম। হেৰি ৰঞ্জিত দাস তেওঁ সেনেকৈ কয়, হয় সভাপতি হ'ব, 10,000 টকা যদি মই দিব পাৰোঁ, মই 10,000 টকা দি মই কিছুমান ঘৰৰ কাম কৰিব পাৰোঁ। মাননীয় মুখ্যমন্ত্ৰী মহোদয় তেওঁ অনুৰোধ কৰিছোঁ যে তেওঁ বেলেগ একো নিদিলেও মোক কিবা কৰি ঘৰটো যাতে পানী নপৰাকৈ থাকিব পৰাকৈ ঘৰটো কৰি দিয়ে। পঞ্চায়তৰ সভাপতিগৰাকীয়ে বিচৰা ধন নিদিয়াৰ বাবে পৰিয়ালটোৱে বঞ্চিত হ'ব লগা হৈছে ঘৰটোৰ পৰা। সেয়ে উপায়ন্তৰ হৈ অৱশেষত পৰিয়ালটোৱে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ পৰা বিচাৰিছে সহায়। মঙলদৈৰ পৰা কিশোৰ কলিতাৰ ৰিপৰ্ট, টাইম 8।